ডিসকাউন্ট কৰি 12,50,000 দিম লগত আকৌ ফ্ৰিজ এটা ফ্ৰী পাব 2 লাখ টকা দিলে ওলাই যাব লগতে এটা ৱাশ্বিং মেচিন দিম নতুন 6 মাহ পুৰণা গাড়ী 6 month old 6 month old আৰু চলিছে মাত্ৰ 22,000 কিলোমিটাৰ 50,000 টকা দিলে ওলাই যাব এখন লৈ যাক আপোনাৰ 285 ত এখন লৈ যাক আপোনাৰ 285 ত দুখন একদম পূজা অফাৰ আৰু তাতো যদি আপোনাৰ অনটোল হয় আপোনাৰ তাৰ পৰা নেগেটিভ লৈ যাব প্লাস আপোনাৰ অফাৰ গেটটো আছে আছে মাত্ৰ চলিছে 8,000 কিলোমিটাৰ 8,000 চলিছে 8,000 আৰু এখন লোৱা মানে নতুন গাড়ী লোৱা 12,500 লগত আহি যাব আৰু এইখন আহি যাব 11,500 লগত লগতে ৱাশ্বিং মেচিন দুটাতে আছে L2 K10 18 ৰ 265 ত দি দিম ডিসকাউন্ট কৰি 390 ত আহি যাব 385 লগতে ৱাশ্বিং মেচিন আছে এইখনো আহি যাব 435 ত আহি যাব এইখনো 580 মানত আহি যাব ডিসকাউন্ট কৰি 430 ত আহিব 470 ত আহিব লগতে এটা ফ্ৰিজ পাব 2 লাখ টকা মান দিব লাগিব ডাউন পেমেন্ট আমাৰ তাত কি অফাৰ চলি আছে জানেনে চাওক আপোনাৰ কি আছে দাদা ৱাশ্বিং মেচিন আছে ফ্ৰিজ আছে কুলাৰ আছে মিক্সি মেচিন আছে ওকে চৌকা আছে স্বাগতম জনাইছো আপোনালোক সকলোকে আবিদান ব্লগৰ অন্য এটা ভিডিঅ লৈ আৰু বৰ্তমান মই বসছো আপোনাৰ নগাঁও মোৰ বেক পিনে আছে আপোনাৰ মা মটৰছ যেহেতু নতুন ষ্টক আৰু এইটো ষ্টকত আপোনাৰ ভৰপুৰ কালেকশ্যন আহিছে প্লাস যেহেতু সন্মুখত আপোনাৰ দুৰ্গা পূজা আহিছে তো পূজাৰ বাবে আপোনাৰ মুস্পিক দে আপোনাৰ ডাঙৰকৈ আপোনাৰ অফাৰ ৰাখিছে তো কি অফাৰ আছে সেইটো জনাম আৰু ইয়াতে কি সুবিধা পাব বা কি ফেচিলিটি পাব সেইটো জনাম তো চাই থাকিব আৰু আজি আমাৰ লগত আছে আমাৰ মুস্পিক দা নমস্কাৰ নমস্কাৰ ভালে প্ৰথমতে আপোনাৰ এড্ৰেছটো জনাই দিয়ক মোৰ এই নগাঁও বাইপাছ বৰগাঁও বাইপাছ হয় নিয়াৰ অনুৰাগ ধাবা অনুৰাগ ধাবাৰ চাইডে মেইন হাইৱে কাষতে আছে অনুৰাগ ধাবাৰ লগত যা সন্মুখত যেটো পূজা আহিল কিবা শুনিল আপোনাৰ ডাঙৰ অফাৰ ৰাখিছে বুজিল অফাৰটো ৰাখিছো ভালে মানে এবাৰ মানে কি আগতে অফাৰ দিও মানে কেছ বেক দিও আৰু কিন্তু এবাৰ ডাইৰেক্ট অফাৰ ৱাশ্বিং মেচিন ফ্ৰিজ LCD মানে যি লাগে আৰু ইলেক্ট্ৰনিক্স আইটেম আছে 6টা মান আইটেম আছে 6টা মান বস্তু আছে আপোনাৰ এটা ফেচিলিটি কি আছে ফেচিলিটি মোৰ গোটেইখিনি আছে ফাইনান্স ৰিফাইনান্স বেলেগ ডিলাৰ যি ফেচিলিটি থাকে সেম ফেচিলিটি আছে ওকে এনে এক্সচেঞ্জটো হৈ যায় সব হ'ব অল ওভাৰ তো অসমত হৈ যায় ফাইনান্সটো হৈ যাব ন BMW আছে 2014 মডেল হয় ডিজেল আৰু এখন আপোনাৰ আহি যাব প্ৰাইস এনেটো দাম বহুত বেছি আছিল 1350 আছিল এটা পূজা অফাৰত মই 1250 দি আছো 1250 দি আছো ওকে ফাইনান্সটো ফেচিলিটি আছে আছে এনে আপোনাৰ কিমান ডাউন পেমেন্ট 5 লাখ মান টকা দিব লাগিব এখন 5 লাখ টকা ডাউন পেমেন্ট দিলে ওলাই যাব ওকে আৰু লগত আপোনাৰ অফাৰ কেডি আছে অফাৰ গোটেইখিনিত আছে নেক্সট আছে মহিন্দ্ৰা থাৰ 2021 চনৰ ডিজেল 4x4 হাৰ্ড টপ আৰু এইখনৰ প্ৰাইস ৰাখিছিলো মই 1275 ডিসকাউন্ট কৰি 12,50,000 দিম 12,50,000 লগত আকৌ ফ্ৰিজ এটা ফ্ৰী পাব তাতো নেকি বলো দাদা অনটোল বহিলে টেবুলত কিবা এটা ডিসকাউন্ট হ'ব হৈ যাব ন ওকে নেক্সট আৰু কোনটা ডাস্টাৰ পেট্ৰল হয় টপ মডেল হয় 2019 লাষ্টৰ গাড়ী হয় মানে অলমোস্ট 20 ক'ব পাৰা 19 লাষ্টৰ হয় এইখনৰ দাম ৰাখিছিলো 575 ডিসকাউন্ট কৰি 5,60,000 টকা দিম লগতে এটা ৱাশ্বিং মেচিন দিম দিব এইটো লগত ওকে আৰু ফাইনান্স হৈ যাব ফাইনান্স হৈ যাব এনে আপোনাৰ ডিপি কিমান দিব লাগিব 2 লাখ টকা দিলে ওলাই যাব আৰ্টিকা ZXi 2021 ৰ পেট্ৰল বহুত গুড কন্ডিশনত আছে গাড়ী আৰু এইখনত 875 আহিব লগতে ফ্ৰিজ এটা পাব ওৱান টেবুলত কিবা এটা ডিসকাউন্ট হৈ যাব ওকে অনটোল বহিলে আপোনাৰ তাৰ পৰা নেগেটিভ লৈ যাব দেই XUV 500 2019 মডেল হয় নিউ মডেলটো হয়তো হয় 19 ৰ নিউ মডেল হয় আৰু কন্ডিশন ভালে আছে টায়াৰ চাই নতুন আছে আৰু এইখনৰ আছিলে 850 দাম আছিলে ডিসকাউন্ট কৰি পূজা অফাৰত 785 ত আহিব লগতে ৱাশ্বিং মেচিন পাব ওকে 7,85,000 ন হয় এইখন আহিব আপোনাৰ এইখনটো 24 গাড়ী নতুন 6 মাহ পুৰণা গাড়ী 6 month old আৰু চলিছে মাত্ৰ 22,000 কিলোমিটাৰ 22,000 কিলোমিটাৰ চলিছে আৰু এইখনৰ প্ৰাইস ৰাখিছো মই 2250 ডিসকাউন্ট কৰি 22 ত আহি যাব 22 লাখ টকা আহি যাব নতুন প্ৰায় 30 মান পৰি যায় 30 লাখ টকা গাড়ী দি আছে আপোনাৰ 22 লাখ টকা দাম অনলি আপোনাৰ 6 month old ন আৰু চলিছে 22,000 ওকে ফাইনান্স হৈ যাব গোটেইখিনি ফাইনান্স হৈ যাব ওকে নেক্সট আৰু কোনটা নেক্সট এখন 2014 ৰ হয় 14 হয় আফটাৰ মাৰ্কেট এলহি লাগি আছে ডাঙৰ টায়াৰ লাগি আছে হয় আৰু সিট কভাৰো নতুন আছে ওকে এইখনৰ প্ৰাইস আছিল 6.5 লাখ টকা পূজাৰ অফাৰত ডিসকাউন্ট কৰি 580 আহিব লগতে ৱাশ্বিং মেচিন এটা আহিব ইনোভা ক্ৰিষ্টা হৈ গ'ল 18 ৰ হয় 18 ৰ জি মডেল হয় হয় 85,000 কিলোমিটাৰ চলিছে হয় 85,000 কিলোমিটাৰ চলিছে আৰু এইখনৰ প্ৰাইস ৰাখিছিলো মই 1350 হয় ডিসকাউন্ট কৰি 12,500 লগত আহি যাব
আৰু এইখন আহি যাব 11.5 লাখত 11.5 লাখ টকা দেই 11.5 ইনোভা ক্ৰিষ্টা 12.5 লাখ ইনোভা আৰু ক্ৰিষ্টা লগতে কি আছে দাদা লগতে ৱাশ্বিং মেচিন দুটাতে আছে ৱাশ্বিং মেচিন ৱাশ্বিং মেচিন দুটাতে আছে ওকে এখন লৈ যাক আপোনাৰ 11 লাখ 50,000 এখন লৈ যাক আপোনাৰ 12 লাখ 50,000 ন ওকে অনটোল ভৰিল কিবা দামত চাই দিব দেই কো স্পৰ্ট ডিজেল হয় 2014 মডেল টাইটানিয়াম ওকে এইখনো অফাৰতো চলি আছে এইখন 430 দাম আছিলে ডিসকাউন্ট কৰি 380 আহিব 380 আহিব 380 আহিব ওকে নেক্সট এল্টো কেটেন এল্টো K10 18 ৰ হয় BXI হয় অটোমেটিক আৰু অটোমেটিক 18 ৰ গাড়ী 3 ওপৰতে বিকে মই ডিসকাউন্ট কৰি 265 দি দিম 265 দি দিব 260 অটোমেটিক ন বহুতে বিচাৰে থাকে অটোমেটিক লাগে নেক্সট আৰু কোন দাদা গ্ৰেণ্ড আইটেন হয় এখন নিউ মডেলটো হয় হয় 18 ৰ হয় 18 ৰ স্পৰ্টছ মডেল হয় আৰু এইখনৰ দাম হিচাপে আহি যাব 390 390 430 দাম আছিলে ডিসকাউন্ট কৰি 390 আহি যাব ওকে ফাইনান্স হৈ যাব দেখোন ফাইনান্স হ'ব কিমান ডাউন পেমেন্ট 1 লাখত ওলাই যাব 1,20,000 ওলাই যাব ওকে নেক্সট আৰু কোন আৰ্টিকা BDI মডেল হয় 2014 ৰ হয় ডিজেল ফাৰ্ষ্ট ওনাৰ গাড়ী বহুত ধুনীয়া কণ্ডিশ্যনত আছে আৰু এইখনো গাড়ী 385 মানত আহি যাব 385 লগতে ৱাশ্বিং মেচিন আছে ওকে 7 সিটাৰ আৰ্টিকা তাতো নেগোশিয়েবল হৈ যাব দেই হয় দাদা নেক্সট আৰু কোন বলেৰো 14 ৰ ZLX হয় 14 ৰ ZLX কালাৰ অৰিজিনাল পেইণ্টৰ আছে গাড়ী ওকে গাড়ী কণ্ডিশ্যনটো ধুনীয়া হৈ আছে এইখনো আহি যাব 435 ত আহি যাব 435 কিমান চলিছে মডেলটো এখন 14 ৰ লাষ্টৰ হয় 14 ৰ লাষ্ট মডেল আপোনাৰ ওকে অনটোল বহিলে আপোনাৰ আৰু নেগোশিয়েবল আৰু কিবা এটা হৈ যাব দাদা নেক্সট ক্ৰেটা আছে 2015 ৰ লাষ্টৰ হয় SX ডিজেল এইখনৰ দাম আছিলে 630 ডিসকাউন্ট কৰি এইখনো 580 মানত আহি যাব 580 দি আছে আপোনাৰ ক্ৰেটা SX কিমান চলো 15 ৰ লাষ্টৰ 15 ৰ লাষ্ট মডেল ওকে নেক্সট এক্সপ্ৰেছ দাদা এইখন আহি যাব 2021 ৰ মডেল হয় BXI প্লাস হয় BXI প্লাস মডেল হয় আৰু এইখনৰ দাম ৰাখিছিলো 450 ডিসকাউন্ট কৰি 430 আহিব 4,30,000 টকা এক্সপ্ৰেছ BXI প্লাস লগতে আকৌ ৱাশ্বিং মেচিন পাব ওকে ফাইনান্স হৈ যাব এখনো ফাইনান্স হৈ যাব ওকে নেক্সট আৰু কোন দাদা টিয়াগো আছে 2021 মডেল হয় 21 মডেল টিয়াগো টপ মডেল এলয় চপা গুটেখিনি আছে প্ৰজেক্টৰ লাইট এইখনৰ দাম ৰাখিছিলো 475 হয় ডিসকাউন্ট কৰি 435 ত আহি যাব 435 লগত ৱাশ্বিং মেচিন ওকে নেক্সট আৰু কোন ওয়াগনাৰ BXI 2014 মডেল হয় এইখন আহি যাব 285 285 14 মডেল লগতে আছে নেকি অফাৰ কিবা আছে অফাৰ গুটেখিনিতে আছে সবত পাব ৱাশ্বিং মেচিন ফ্ৰিজ এইবিলাক থাকে আৰু এইখন কুলাৰ আছে একদম ঠাণ্ডা হয় আৰু অনলি দি আছে 285 তাতো নেগোশিয়েবল হৈ যাব দেই আৰু এটা গ্ৰেণ্ড আইটেন 15 চনৰ পেট্ৰল এইখনো 285 এইখনো 285 ওকে এখন লৈ যাক আপোনাৰ 285 এখন লৈ যাক আপোনাৰ 285 যোনখন একদম পূজা অফাৰ আৰু তাতো যদি আপোনাৰ অনটোল হয় আপোনাৰ তাৰ পৰা নেগোশিয়েবল হৈ যাব প্লাস আপোনাৰ অফাৰ গেটটো আছে ওকে নেক্সট আৰু কোন দাদা ব্ৰেজা আছে ZDI মডেল ZDI ডিজেলৰ হয় 2017 মডেল ওকে 17 ৰ আৰু এইখনৰ প্ৰাইস ৰাখিছিলো মই 650 আছিলে ডিসকাউন্ট কৰি মই 585 দিম লগতে ৱাশ্বিং মেচিন আছে নেক্সট এক বছৰ পুৰণা K10 এক বছৰ পুৰণা আৰু মাত্ৰ চলিছে 8000 কিলোমিটাৰ 8000 চলিছে 8000 আর এইখন লোৱা মানে নতুন গাড়ী লোৱা আৰু এইখনৰ দাম আছিলে 520 ডিসকাউন্ট কৰি 490 আহি যাব 490 আহি যাব ওকে ফাইনান্স হৈ যাব দেখো হৈ যাব কিমান দাম নতুন গাড়ী আৰু এখন 50000 টকা দিলে ওলাই যাব 50000 ডাউন পেমেন্ট দিলে এখন ওলাই যাব নতুন গাড়ীটো ওলাই যাব চলিছে মাত্ৰ 6000 কিলোমিটাৰ ন ওকে নেক্সট আৰু কোন i20 এক্টিভ 2017 ৰ হয় টপ মডেলটো হয় দাম আছিলে 5.5 লাখ ডিসকাউন্ট কৰি আহি যাব 495 495 আহি যাব লগতে আকৌ ফ্ৰিজ পাব সুইফট ডিজায়াৰ আছে BXI 14 ৰ লাষ্টৰ গাড়ী দাম আছিলে 4,10,000 ডিসকাউন্ট কৰি এখন 390 আহিব লগতে এটা কুলাৰ পাব বলেৰো আছে ZLX 14 ৰ এইখনো 14 ৰ লাষ্টৰ গাড়ী ওকে আৰু এইখনৰ কণ্ডিশ্যন বহুত ধুনীয়া একো কৰিব লগা নাই এইখনৰ দাম আছিলে 485 ডিসকাউন্ট কৰি 470 আহিব লগতে এটা ফ্ৰিজ পাব আৰু অনলি দি আছে আপোনাৰ 475 ওকে তাৰ নেক্সট সুইফট এখন আছে সুইফট আছে এখন 2018 ৰ লাষ্টৰ গাড়ী BXI মডেল আৰু এইখনো আছে 530 দাম আছে লগতে এটা ৱাশ্বিং মেচিন পাব ওকে এলাউড গিফট পাব ফ্ৰী আৰু ডিসকাউন্ট কৰি 510 দিলে হ'ব দাদা নেক্সট আছে ক্ৰেটা আৰু এখন ক্ৰেটা আছে SX 1.6 পেট্ৰল 17 ৰ হয় 17 ৰ 670 দাম আছিলে ডিসকাউন্ট কৰি 6.5 লাখ টকা আহি যাব 6.5 লাখ টকা একদম টপ মডেল মাৰুতি সুজুকি বেলেনো বহুত ধুনীয়া কণ্ডিশ্যনত আছে গাড়ীখন ৰেড কালাৰ তাৰ পিছত 20 ৰ গাড়ী হয়
সেকেন্ড টপ মডেল ইয়াৰ সেকেন্ড টপ মডেল ডায়মণ্ড কাট এলহিত আহে ইয়াত আগৰখনত ওকে আৰু এইখনৰ দাম আছিলে 630 হয় ডিসকাউন্ট কৰি 6,10,000 টকাত আহি যাব 6,10,000 6,10,000 টকা 10 টকা নোটতো কাম নাই গাড়ীবিলাকত নাই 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 Only একো purchase কাম নাই কৰিব লাগে? অকল পাৰচেজ কৰিব লাগে চলাব লাগে অলি পেট্ৰল ভৰাব লাগে চলাব লাগে এনেকা কণ্ডিশ্যন তেনেকুৱা কণ্ডিশ্যন আমাৰ যিমান গাড়ী আছে তেনেকুৱা কণ্ডিশ্যন Okay. আজি কোনোবা কিবা এটা থাকি যায় হয়। তেনে কোনোবা কমপ্লেইন দিলে আমি কৰাই দিম এইটো ওকে কিন্তু মিটাৰ টেম্পাৰিংটো নহয় নাই নাই নহয় নহয় ন এখন আছে Accent? এক্সেন মানে এখন একদম মানে যোনে চলাব মানে নতুন গাড়ী চলাই থকা নিচিনা হ'ব আৰু আচ্ছা। ময়ো এক পইচা কাম কৰা নাই হয়। কোনোবা কিনিলেও এক পইচা কাম কৰিব লগা নহয় Okay. একদম গাড়ী নতুন হৈ আছে আৰু এইখনৰ দাম আছিলে 575 হয়। ডিছকাউণ্ট কৰি 560 আহিব 560 টাইপ 560 আহিব লগতে ৱাশ্বিং মেচিন আছে ওকে কিমান চনৰ মডেলটো এইখন 20ৰ 20 মডেল 2020 মডেল হয় 2020 মডেল আৰু পেট্ৰলৰ হয় এইখনৰ দাম আছিলে 775 হয়। ডিছকাউণ্ট কৰি 750 মানত আহি যাব প্লাছ ৱাশ্বিং মেচিন আছে লগত স্ক্ৰিন ৰেজ মই 7,50,000 টকা তাতো নেগোচিয়েবল হৈ যাব দেই কিবা এটা হৈ যাব ওকে দাদা নেক্সট ৱাগনাৰ নেক্সট ৱাগনাৰ এইখনো 2020ৰ হয় হয় 2020ৰ BXI মডেল হয় এইখনো একদম ধুনীয়া কণ্ডিশ্যনত আছে গাড়ী ওকে আৰু এইখনৰ দাম আহিছিলে 530 হয় ডিছকাউণ্ট কৰি এইখনো 5-10 মানত আহি যাব লগতে আপোনাৰ কুলাৰ পাব 1.2 নেকি নেকি 1.2 1.2 1.2 ওকে আৰু আস্কিং ৰেজ না 510 তাতো নেগোচিয়েবল হৈ যাব দেই দাদা নেক্সট XL6 নেকি XL6 হয় হয় XL6 খন আছে আপোনাৰ 2021ৰ হয় 21ৰ মডেল বহুত ধুনীয়া কণ্ডিশ্যনত আছে গাড়ী কেপ্টেইন চিট আৰু এইখনৰ দাম আছিলে 895 হয়। ডিছকাউণ্ট কৰি 870 মানত আহি যাব লগতে এটা ফ্ৰিজ পাব 870 আহি যাব 870 আহি যাব ওকে 8,70,000 টকাত XL6 লগতে আপোনাৰ ফ্ৰিজ এটা ফ্ৰী পাব আৰু ফাইনেন্স হৈ যাব দাদা এখন ফাইনেন্স হ'ব 2.5 মান দিব লাগিব 2 লাখ টকা বা 2.5 লাখ টকা ডাউন পেমেণ্টত এখন XL6 ওলাই যাব দেই ওলাই যাব। লগতে ফ্ৰিজ এটা অফাৰ পাব ফ্ৰিজ পাব অফাৰ ওকে নেক্সট আৰু দাদা i20 i20 আপোনাৰ মেগনা মডেল হয় i20 মেগনা 2017ৰ লাষ্টৰ হয় ওকে গোটেইকেইটা টায়াৰ নতুন আছে চিট কভাৰ নতুন আছে হয় কণ্ডিশ্যন চলাবলৈ ধুনীয়া কণ্ডিশ্যনত আছে এইখনৰ দাম আছিলে 475 ডিছকাউণ্ট কৰি আহিব 460 লগতে আপোনাৰ হেৰি পাব কুলাৰ পাব ওকে নেক্সট আৰু দাদা হুণ্ডা আমেজ হুণ্ডাই আমেজ হয় হুণ্ডাই আমেজ 2019 মডেল টপ মডেলটো হয় ওকে 19ৰ টপ মডেলটো হয় হয় এইখনৰ প্ৰাইচ ৰাখিছিলোঁ 530 ডিছকাউণ্ট কৰি এইখনো 495 আহি যাব 495 আহি যাব আহি যাব। হুণ্ডা আমেজ আপোনাৰ হুণ্ডা আফটাৰ মাৰ্কেট এলন লোগো আফটাৰ মাৰ্কেট এলয় Okay. নিউ মডেলৰ নিউ লুকছ বহুত ধুনীয়া কণ্ডিশ্যন টপ মডেল তাতো ওকে দাদা নেক্সট বাৰ্না ভাৰ্না 1.6 2018 1.6 SX হয়। 18 মডেল আৰু Okay. এইখনৰ দাম ৰাখিছিলোঁ 6,70,000 টকা ডিছকাউণ্ট কৰি 6.5 লাখ টকাত আহিব লগতে আকৌ ফ্ৰিজ এটা আহিব লগতে ফ্ৰিজ এটা পাই যাব হয় আৰু আস্কিং ৰেজ আপোনাৰ 650 ন দাদা হয় 650 আপোনাৰ তাতো নেগোচিয়েবল ওৱান টেবুলত কিবা এটা হৈ যাব 5-10,000 ওকে দাদা ফাইনেন্স হৈ যাব এখন ফাইনেন্স হ'ব এনে আপোনাৰ ডাউন পেমেণ্ট কিমান লাগিব 2 লাখ টকামান দিব লাগিব ডাউন পেমেণ্ট 2 লাখ টকা ডাউন পেমেণ্ট দিলে এখন ওলাই যাব ন হয় আৰু লগতে ফ্ৰিজ এটা ফ্ৰী ফ্ৰিজ পাব